আজি এটা ধুনীয়া মনোমোহা দৃশ্য দেখাবলৈ আপোনালোকক লৈ গৈছোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকে সেই জেগাটোত আহি আগিবিছে, কিন্তু এইবাৰ এটা নতুনত্ব পাব আহি। কি খবৰ, আশা কৰোঁ সকলো ভালে আছে, মজা আছে। আৰু বিন্দাস আছে, যিসকলে মোৰ ভিডিঅ' নোট কৰিছে ছাবস্ক্ৰাইবটো কৰি দিবা, আৰু এই ভিডিঅ'টো সকলোৱে চাওক আৰু শ্বেয়াৰ কৰক। গ'লে মোৰ ভিডিঅ'টো নতুনকৈ আছে ছাবস্ক্ৰাইবটো কৰি দিবা। পোনপ্ৰথমে ছিক্সকে হ'ব গৈ আছে, আৰু এই ভিডিঅ'টো ইনফৰ্মেশ্যন ভিডিঅ' হয়। যিসকলে গম পোৱা নাই, ভিডিঅ'টো চাই পেলাই গম পাব। আজি মই আছোঁ পলাশবাৰী নদী পাৰত। এয়া নদী পাৰ দেখিছে ব্ৰহ্মপুত্ৰ নদী, আৰু মোৰ পাছফালে আছে এখন জাহাজ। সেই জাহাজখনত আছে কি, ৰ'ব ৰ'ব কৈ আছোঁ, সেই জাহাজখনত এখন ৰেষ্টুৰেণ্ট অপেনিং কৰিছে। যিসকলে গম পোৱা নাই, সোনকালে আহক, এই ৰেষ্টুৰেণ্টখনত নদীৰ ভি এনজয় কৰা, খাওক। আৰু আমি সকলোৱে পলাশবাৰী নদীৰ পাৰত আহিয়ে থাকোঁ, গতিকে এতিয়া অকণমান বেলেগ কনচেপ্ট আহিছে, এতিয়া আহি পেলাই অকণমান বেছি ভাল পাব। খাদ্যত কি কি তালিকা আছে আৰু প্ৰাইচবোৰ কিমান কি আপোনালোকক দেখুৱাব চেষ্টা কৰিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণ কৰি গৈ থাকিব। যিসকলে অহা নাই ৰেষ্টুৰেণ্টখনত আহিব, গতিকে আহক এতিয়া ৰেষ্টুৰেণ্টখনলৈকে লৈ যাওঁ, আহক। কাম কাম, অ' মাই গড, ভাবিব নোৱাৰা এটা ফিউ ফিউ চাওক আপোনালোকে, পৰিৱেশটো চাই ইমান ধুনীয়া। একদম ব্ৰহ্মপুত্ৰ পাৰত এই ৰেষ্টুৰেণ্টখন খুলিছে, ওপৰত বহি ধুনীয়াকৈ ফি এনজয় কৰি খাব পাৰিব। আৰু যিহেতু পিকনিক ছিজন চলি আছে, সকলোৱে আহক ইয়াতে এনজয় কৰি পূৰা টাইম স্পেণ্ড কৰক। আৰু লগতে অনাৰগৰাকীৰ লগত কথা পাতি দি আছোঁ কেনেকুৱা কি হয়। আইডিয়াটো মানে খুবেই বেছি ভাল লাগিছে দাদা, পলাশবাৰীত এনেকুৱা এটা আমাৰ কাৰণে এটা মনোৰঞ্জনৰ এখন ৰেষ্টুৰেণ্ট আনিছে, আৰু ধুনীয়াকৈ তলত কেবিনৰো ব্যৱস্থা কৰি দি আছে। ইয়াতে নাষ্টে কৰিব পাৰি নেকি? আৰু মানে ফাৰ্ষ্ট টাইম এনেকুৱা এটা কনচেপ্ট দেখিছো জাহাজৰ ভিতৰত, মানে কেবিন ইফালে অনাৰ আছে। নমস্কাৰ দাদা, কনচেপ্টটো কেনেকুৱা আহিলে মানে দক্ষিণ কামৰূপত মই প্ৰথম এইটো এটা চিন্তা কৰিছিলো। আচ্ছা, ইয়াতে ধুনীয়াকৈ এইবোৰ কেবিনৰ ব্যৱস্থা কৰি দিয়া আছে, আপোনালোকে যদি ভিতৰত বহি মানে টাইম স্পেণ্ড কৰিব পাৰিব, খাব পাৰিব। আৰু যদি আপোনালোকে নদীৰ ভিউটো লৈ পেলাই খাব বিচাৰে, ওপৰতো খাব পাৰিব ন? ইয়াতো আহে। এয়া চাওক দৃশ্য, চাওক ইমান ধুনীয়া পৰিৱেশ, আপোনালোকে চাই লওক। আৰু যিসকলে গম পোৱা নাই, ভিডিঅ'টোৰ জৰিয়তে আহিব পাৰে, ভিডিঅ'টো চাই আহিব পাৰে। ধুনীয়া এটা পৰিৱেশ, কেবিনৰ সুবিধা পাব, ছেপাৰেট কিটচেন, নিজেও বনাই খোৱা সুবিধা আছে নেকি? বাপৰে বাপৰে বাপ, চাওক আৰু এনেকুৱা সুবিধা কৰি দিছে, মানে কি ক'ম আৰু। নিজে যদি বনাই খাব বিচাৰে, ইয়াতে নিজে বনায়ো খাব পাৰিব, ইমান ধুনীয়া ব্যৱস্থা কৰি দিয়া আছে। ইয়াতে হেৰি নাই ন, গেছ চেছ নাই, চব লগাই দিব। আচ্ছা, কোনোবাই যদি এক্সট্ৰাকৈ বনাই খাব বিচাৰে, ইয়াতো খাব পাৰিব। কেবিনৰ সুবিধা আছে, বনাই খোৱা সুবিধা আছে, আপোনালোকে ওপৰত খাব পাৰিব। ৱাও, ইয়াতে ড্ৰেছিং চেছিং দিয়া আছে, আপোনালোকে হাত ধোৱা ব্যৱস্থা ধুনীয়াকৈ কৰি দিছে। এইখন হৈছে ৰেষ্টুৰেণ্টখনৰ নাম বৰ লুইত। আৰু দাদা, ইয়াৰে প্ৰাইচবোৰ ৰিজনেবল নে খাদ্যৰ? সঁচাকৈয়ে দাদাৰ আইডিয়াটো একদম মানিবলগীয়া, একদম পৰিৱেশটো চাক কেনেকৈ বুজাম। যিসকলে একদম ৰিয়েলত আহিব, তেওঁলোকে এই ভিউটো কেনেকুৱা বুজি পাব, আপোনালোকে ভিডিঅ'ত ইমান গম নাপাম। ইমান ধুনীয়া ভিউ, ঠাণ্ডা ঠাণ্ডা নদীৰ হাৱা, একদম খোলা মুকলি, এনেকুৱা ধুনীয়া পৰিৱেশ মানে বুজাব নোৱাৰা। আৰু যিহেতুকে পিকনিক ছিজন চলি আছে, মানুহ ভিৰ বহুত ইয়াতে, সকলোৱে ইয়াতে আহিছে আৰু টুৰিষ্টবিলাকো ইয়াতে আহে, তো সকলোৱে আহিব পাৰে ভিডিঅ'টোৰ জৰিয়তে। যিসকলে গম পোৱা নাই, ভি এনজয় কৰক, এবাৰ আহি চাওক কেনেকুৱা পায়, নিশ্চয় কমেণ্টত জনাব। হৈছে ৰেষ্টুৰেণ্টখনৰ আমাৰ কাৰিকৰ। নমস্কাৰ দাদা, কি খবৰ? কিমান দিন হ'ল এইখন অপেনিং হ'ব? অপেনিং হ'ব আমাৰ তোমাৰ যি যোৱা বৃহস্পতিবাৰে চলিছিল, চলিলে ধৰা কালিৰ পৰা আমি ৰানিং কৰাব লাগে। মানে মানুহৰ ৰেছপঞ্চ কিমানখিনি পাইছে, মানে ধুনীয়া আহি আছে, ধুনীয়া আহিছে ন? এতিয়া কি বনাই আছে? এতিয়া চাওমিন বনাম, ৰোল বনাম, ম'ম'। আৰু প্ৰাইচবোৰ ৰিজনেবল মানে? যেনেদৰে আমাৰ ফিজ দেখাই আছে, যেনেদৰে ওপৰত গ'লে আমাৰ 50 টকা ফিক্স ছেট আছে, সেই 50 টকাটো বিনিময়ত আমি তোমালোকে খাব পাৰিবা, যেনে নহওক সেই 50 টকা যিটো আমি লোৱা হয় ফিজ, সেইটো তোমালোকে খাব পাৰিবা। আচ্ছা, এতিয়া ধুনীয়াকৈ চাওমিন বনাই দিয়ক, টেষ্টি টেষ্টি চাওমিন বনাই দিয়ক। ঠিক আছে, ইফালে দাদা বনাই আছে, দাদা হাই কৰি দিয়ক, হেল্ল'।
তো আপনালকে ইয়াতে আহি ধুনিয়াকে ঝুলনার বতা খাই খাই নদীর হাওয়া খাই খাই আরামসে মজা করিব পারিব চিল করিব পারিব বিন্দাস অর্ডার দিও ইয়াতে খা আর এই মনোমোহা দৃশ্য উপভোগ করক কিমান ভাল লাগিছে আহা কাস মোর ঘরটো যদি ইয়াতে লাইফ টাইম হল হয় এইখিনি এইখিনি এরিয়া তো ইয়াতে আর কি লাগে রাইস সোনকালে সোনকালে আহক ইয়াতে বরলুইটক আহক এনজয় করক ভিউ ধুনিয়াকে দ্বিতীয়টো নতুন বছর আহি আছে ফলাকবাড়ি সকলোৱে আহে এই জাহাজখনত আহক রেস্টুরেন্টত খাওক মজা করক ধুনিয়াকে ইয়াতে ঝুলনা ধুই ফিল করক তো এইখানে হয়েছে রেস্টুরেন্ট খান বরলুইত নাম আর একদম তেজ বতা দিয়ে আছে মোর আওয়াজ তো শুনিছে না কমেন্টত জানাব ইমান ধুনিয়া পরিবেশ আপনাদের দৃশ্য গম পাইছে ভিডিওতে চাই যে পরিবেশটো কেনেকুৱা হব যিসকলে আহা নাই সোনকালে সোনকালে ইয়াতে আহক মজা করক ভিউটো আর ধুনিয়া কনসেপ্ট বহুত ধুনিয়া কনসেপ্ট পলাশবাড়ি মির্জা এলাকাত মানে এটু ভাল কনসেপ্টটো বহুত ধুনিয়া যেহেতু গুয়াহাটীত আছে এটু এলাকাত এনেকুৱা কোনো ধরনের কনসেপ্ট নাছিলে তো দাদাক ধন্যবাদ দিছো যেহেতু পলাশবাড়ীত আহি থাকো খুদা পেটে যাব লাগে খালি পেটে যাব লাগে আর যিসকলে কাপলস আছে ন কাপলস বিলাকে ইয়াতে নদীর পাৰত বহি বহি খালি পেটে যাব লাগে এতিয়া পড়া নালাগে ইয়াতে আহক ধুনিয়াকে ভিউ এনজয় করক খাই যাক আর ডেটিং করক তো সোনকালে সোনকালে আহক রাইজ ইমান ধুনিয়া ভিউ এনজয় করক রাতুল জাহাজত বহি পলাশবাড়ীর নদীর পাৰত আমি চাউমিন খাম যে অনুভব কেনেকুৱা কচোন অনুভব ভাল লাগছে দেখা খাড়িবুতো তো এয়া আমার খানা আহি গল চাউমিন আমি চাউমিনে খাইছো তা দামি মানুহ আর এইবিলাক বস্তু খাম নাই না এতিয়া খানা আহি গল খানা মানে চাউমিন অর্ডার দিছিল ভেজ চাউমিন খাই পেলাই রিভিউ দিছো কেনেকুৱা কি হয় আর লগতে এটা কথা কই দিও উপরত উঠিলে 50 rupees ফিজ হয় 50 rupees তো ফিজ মানে কি হল যেহেতুকে জাহাজৰ হেৰি কথা ন বহুতে ফটো উঠিব ফিৰ কৰি থাকে বা কৰিব পাৰে গতিকে 50 rupees মানে এন্ট্রি ফিজ হয় সেই 50 rupeesতে আপোনালোকে যি খানা অর্ডার দিয়ে মাইনাছ হৈ যাব 50 টকা মানে মাইনাছ কৰি দিব আপোনাক মানে পইচাটো দিব নালাগে খানাত মানে মাইনাছ হৈ যাব গতিকে এটো ভাল কনসেপ্ট বহুতকে ফিৰ কৰে বা খানাটো মানে ঠিকে আছিলে ইমান বেয়া নাছিলে ইমান ভালো নাছিলে নর্মেলে আর যিসকলে আহে খাই গম পাব মই ইমান কব নালাগে তো আজি ভিডিওটো আশা করছো ভাল পালে আর যিসকলে আহা নাই এই বটখনত আহিব এনজয় করিব কেনেকুৱা লাগিল ভিডিওটো কমেন্টত জানাব বাই বাই আজিলৈকে।